ল'ৰা ছোৱালী জন্ম দিবলগীয়া হয় মানে তেতিয়া খাবলৈ নোৱাৰ আগৰ অভ্যাস নাই যে সেইকাৰণে খাই বেয়া পাওঁ ইমান বমি কৰি আছোঁ এইবিলাক কথা লৈ ইমান টেনশ্যন নল'ব একদম ষ্ট্ৰেছ নমস্কাৰ নতুন এটা ভিডিঅ'লৈ মই পল্লৱী আপোনালোক সকলোকে স্বাগতম জনালোঁ এতিয়া যাওঁ সময় 11:30 হৈ গ'ল 12টা বাজো আৰু তাকে পাকঘৰলৈ যাওঁ বুলি ভাবিছোঁ আজি বনাম টেঙেচি শাকৰ সৈতে মাছ তাকে সকলোৰে বনোৱা পদ্ধতিবোৰ বেলেগ বেলেগ নহয় জানো মইনো কেনেকৈ বনাম তাকে আজি মই দেখাম আৰু এইকেইদিনা একেৰাহে এই শাকবিধ খাই থকা হৈছে তাকে আজি ভাবিলোঁ আপোনালোককো দেখাই দিওঁ আৰু এই টেঙেচি শাকবিধ আচলতে মই লয় গাত থাকোঁতে মানে মোৰ প্ৰেগনেঞ্চি অৱস্থাত ইমান খাইছিলোঁ নহয় মানে অকল টেঙেচি বুলিয়ে নহয় সেউজীয়া শাক বিভিন্ন ধৰণৰ দিনটোত মানে মই খামেই আৰু মানে দুপৰীয়া সাজত সেয়া আছিলেই মোৰ সেইকাৰণে আপোনালোকেও যিসকল গৰ্ভৱতী হৈ আছে যাৰ প্ৰেগনেঞ্চি চলি আছে এই শাকবিধ খাব অকল এই শাকবিধ বুলিয়ে নহয় সেউজীয়া শাক মানে খাবই আপোনালোকে এনেকুৱা কিছুমানৰ এনেকুৱা হয় চাবচোন শাক নাখায় ছোৱালী দিনৰ পৰা শাক নাখায় শাক খোৱাৰ অভ্যাস নাথাকে বেয়া পায় তো লাষ্টত গৈ যেতিয়া ল'ৰা ছোৱালী জন্ম দিবলগীয়া হয় মানে তেতিয়া খাবলৈ নোৱাৰ আগৰ অভ্যাস নাই যে সেইকাৰণে খাই বেয়া পায় এনেকুৱা নিচিনা থাকে নহয় জানো সেইকাৰণে তেওঁলোকক কৈ দিছোঁ আপোনালোকে মানে ল'ৰা ছোৱালীটোৰ কাৰণে হ'লেও কি দাইলতে দি বা এনেকৈ মাছৰ আঞ্জা এনেকৈতো বনাবই সৰু বাতি এটাত ল'ব সৰু বাতি এটাত জোলকণ ল'ব দৰৱ বুলি ভাবি নাক কাণ চব বন্ধ কৰি খাই দিব আৰু মানে সেনেকৈয়ে খাব মুঠতে আপোনাৰ পেটলৈ গৈ আপোনাৰ সন্তানে সেই পুষ্টিখিনি পালেও বহুত সেইকাৰণে ইমান চিন্তা নকৰিব এনেকৈ খাই দিব আৰু দৰৱ বুলি ভাবি মই টিপছটো দিলোঁ কাৰণ নিজৰ সন্তানৰ কাৰণে আহিবলগীয়া সন্তানটোৰ কাৰণে ইমানখিনি কৰিবই লাগিব নহয় জানো আপুনি মাতৃ হিচাপে সেইখিনি কৰি থওক আৰু পাছত যি হয় দেখা যাব নহয় জানো তাৰপাছতে সেয়াই আৰু আৰু মোক দেই এগৰাকী নহয় বহুত কেইগৰাকীয়ে মানে মোৰ কমেণ্ট কৰিছিলে বা মোৰ 3 মাহৰ প্ৰেগনেঞ্চি চলি আছে মোৰ বমি হৈছে মই খাব পৰা নাই এনেকুৱা কথা মানে মোক সুধিছিলে ভিডিঅ' এটা বনাই দিবাচোন আচলতে এইবিলাক কথাৰ ইমান এক্সপাৰ্টটো মই নহয় কিন্তু মোৰ নিজৰ লগত হোৱা অভিজ্ঞতা আপোনালোকক ক'ব পাৰিম মোৰ বাৰু বমি হোৱা নাছিলে কিন্তু মই এনেই শুনিছোঁ আৰু বহুত লগৰ হওক বা মোৰ বাহঁতৰ পৰা এনেকৈ শুনিও যে কি হয় মানে আপোনালোকে ডক্টৰে আজিকালি দিয়ে মানে বমি চমি হ'লে ডক্টৰে ধুনীয়া মেডিচিন দি দিয়ে বমি নহ'বলৈ তো আপোনালোকে সেনেকৈ ভালদৰে ডক্টৰক কনচাল্ট কৰি ল'ব পাৰে আৰু যদি বোলে ভাবিছে নাই সেনেকৈও নহৈছে তেতিয়াহ'লে এটা কাম কৰিব পাৰে ৰাতিপুৱা শুই উঠি কুহুমীয়া গৰম পানী খাই দিব ঠিক আছে কুহুমীয়া গৰম পানী খোৱাৰ পাছতে আমলখি খাই দিব আমলখি দিনটোত 4টাতকৈ বেছি নাখাব মানে যিকোনো বস্তু অত্যধিক সেৱন কৰাটো ভাল নহয় লাগিলে সি ভাল বস্তুৱে হওক বা যিয়ে হওক সেইকাৰণে 4টাতকৈ বেছি নাখাব আৰু 4টা আমলখি মানে এটা আগবেলা খালে দুপৰীয়া এটা খালে সেনেকৈ এনেকৈ খাব আৰু খালি সেই যে আমলখি যে হেৰি এইটো নিমখত দিয়া আমলখি থাকে সেয়া নাখাব দেই নিমখটো যিমান পাৰে প্ৰেগনেঞ্চিত একদম কমাই চলক কমাই খাওক মানে সেয়াই তাৰপিছতে আৰু ঘৰত নাথাকিলেও বা ওচৰ চুবুৰীয়াতো যদি আমলখি গছ নাই নাথাকে তেতিয়া আকৌ চিন্তা কৰিব দৰকাৰ নাই আজিকালি বজাৰতো পায়েই কিনিবলৈ তেনেকৈ কিনি মেলি লৈ আহক আৰু সেয়া আমলখি খোৱাৰ অভ্যাস কৰক বমি নোহোৱা সকলেও খাব আমলখিটো এনেও ভালেই নহয় জানো ইমান বমি কৰি আছোঁ এইবিলাক কথা লৈ ইমান টেনশ্যন নল'ব একদম ষ্ট্ৰেছ ফ্ৰী থাকক এই সময়ছোৱাত যে একদম ফ্ৰীকৈ থাকিব লাগে আপোনালোকে এনেই অযথা এইবোৰ চিন্তা কৰি নাথাকিব একো নাই ভাল হ'ব বুলিয়ে থাকক আৰু বিভিন্ন ধৰণৰ মানে মনটো বিজি ৰাখিবলৈ চেষ্টা কৰক ভাল ভাল চিন্তা কৰক কিবাকিবি প্ৰডাক্টিভ কাম কৰক কিবা বনোৱা মেলা ইটো সিটো এনেকুৱা ধৰণৰ কামবোৰ কৰি থাকক সেয়াই আৰু খাব নাই পৰা বুলি ইমান চিন্তা কৰি নাথাকিব আৰু কিছুমানে কয় পঢ়িব লাগে কিতাপ পঢ়িব লাগে হয় বাৰু কিতাপ পঢ়িব লাগে কিন্তু কিতাপ বহি কিতাপ পঢ়ি থকাতকৈ আপুনি ফিজিকেল এক্সাৰচাইজো বহুত দৰকাৰ
গাটো লৰচৰ কৰাটো বহুত দৰকাৰ, মাজে মাজে এনেকুৱা বিলাক কৰি থাকিব, কিতাপো পঢ়িব, কিতাপ পঢ়াও ভাল, কিন্তু অকল বাকীবোৰ কাম নকৰি অকল কিতাপহে পঢ়িম বোলে সেয়া নকৰিব, সকলোখিনি কাম মানে এইটো সময়ত বেলেঞ্চত থাকিলে ভাল। কিনো কৰিব আৰু, বমি হৈছে বুলি ইমান চিন্তা কৰি নাথাকিব, সকলোবোৰ ভাল হ'ব। আমি যদি ভাল ভাল ল'ৰা ছোৱালী এটা জন্ম দিব পাৰিছোঁ, নহয় জানো আন 10 গৰাকীয়ে যদি ভাল ভাল ল'ৰা ছোৱালী এটা জন্ম দিব পাৰিছে, আপুনি কিয় নোৱাৰিবহে, পাৰিবই, মনটো অকণমান ডাঠ কৰক, পাৰিব। বাৰু হৈ গ'ল, কথা বহুত কৈ দিলোঁ, এতিয়া যাওঁ বোলক টেঙেচি শাকৰ জোলকণ বনাবলৈ। এয়া এইফালে অসমীয়া আলু ধুই মেলি থ'লোঁ। আচ্ছা টেঙেচি শাক, এয়া টেঙেচি চাওক, মই পিছে বিয়া আগতে চিনি নাপাওঁ, এতিয়াহে ইয়াতে চিনি পাইছোঁ। এয়া টেঙেচি মই ধুলোঁ, তথাপিতো মই আৰু এবাৰ ধুই ল'ম। আৰু ভালদৰে পাত শাকবোৰ আচলতে এনেদৰে ধুব লাগে, পানীত জুবিয়াই জুবিয়াই ধুব লাগে, তেতিয়া এই পাতৰ চুকে কোণে লাগি থকা ধূলি বালি সেইখিনি আঁতৰে। অকণমান দেৰি মই তিয়াইও থৈছিলোঁ বাৰু, তথাপিতো আৰু এবাৰ লাষ্ট তিয়াই থৈছোঁ। তাৰপাছতে লৈছোঁ এয়া মচুৰ দাইল অকণমান, বাকী সেয়াই নহৰু লৈছোঁ এনেকৈ, তাৰপাছতে লৈছোঁ পিঁয়াজ। মই বনাই যাম, আপোনালোকক দেখাই গৈ থাকিম। আৰু প্ৰথমতে মই গৰম তেলতে মাছ 3 পিচ এনেই আৰু অকণমান দেৰি তেল লগাকৈ ইলুটি সিলুটিকৈ ফ্ৰাই কৰি ল'ম, বৰ বেছি ৰঙচুৱা কৰি নেপেলাওঁ। এই ফিচা পিচ দেখিছেনে, এই পিচ আকৌ মোৰ প্ৰিয় দেই। এইখিনিতে মই কথা এটা কৈ থওঁ, আচলতে গেছ নথকাসকলেও প্ৰেগনেঞ্চি সময়ত যে গেছৰ বহুত ধৰণৰ সমস্যা দেখা দিয়ে, সেইকাৰণে আপোনালোকে পাত শাকবিলাক যিমান পাৰে দিনৰ ভাগতে খাবলৈ চেষ্টা কৰিবচোন। মাছটো কিমান জোখত ফ্ৰাই কৰিলোঁ সেয়াটো আপোনালোকে দেখিলে। এতিয়া দি দিছোঁ গৰম তেলতে 5 ফোৰণ কেইটামান, তাৰপাছতে দিম পিঁয়াজ আৰু নহৰু বটাখিনি। আচলতে আজি মই আদা নাই দিয়া, আদা নিদিলেও পিছে শাককণ বহুত টেষ্টি হয়। এইয়া নহৰু দি দিছোঁ। প্ৰেগনেঞ্চি সময়ত আপোনালোকে ফলিক এচিডৰ টেবলেটটো কেতিয়াও মিছ নকৰিব, এই টেবলেটটোৱে আপোনাৰ গৰ্ভত থকা শিশুক ব্ৰেইন ডেভেলপমেণ্টত বহুত ভাল ভূমিকা পালন কৰে। কাইলৈ নহয় ন, পৰহিলেহে, কাইলৈ বুধবাৰ নহয় জানো? এই সময়খিনিতে আপোনালোকৰ জোখমতে নিমখ হালধিখিনি আপোনালোকে দি ল'ব। এইয়া দেখিছেনে, এইখিনি হৈছে মাছৰ চৰ্বি, মই এনেদৰে তেলতে দি দিছোঁ। এতিয়া অলপ লৰাই লোৱাৰ পাছতে এয়া মই দি দিছোঁ টেঙেচি শাক। টেঙেচি শাকখিনি একদম মিহি মিহিকৈ কাটিব লাগে, আজি মোৰ কটাটো বৰ বেছি ভাল নহ'ল। আমাৰ মায়ে আকৌ বৰ ধুনীয়াকৈ কাটে, মানে শাহুমা কথা কৈছোঁ, তেওঁ আজিও কাম এটাত লাগি আছিলে, সেইকাৰণে অলপ দেৰি লৰাই ল'ব, 10 মিনিটমান লৰাই ল'ব। তাৰপাছতে এনেদৰে মচুৰ দাইলখিনি দি দিব, তাৰপাছতে লাহে লাহে কম জুইত বনাই থাকিব। ঢাকনখন কিন্তু লগাবলৈ নাপাহৰিব, মাজে মাজে গেছটো মিডিয়াম কৰি থৈ দিব। অলপ দেৰি ভজাৰ পাছতে দি দিব উতলা গৰম পানী। ইয়াত দেখিছেনে মই পানী দিছোঁ, পানীটো নিজৰ হিচাপত ৰাখিব আৰু, কাৰণ দাইলকণো সিজিব লাগিব যে, সেইটো কাৰণে। ইয়াৰ পাছত আকৌ ঢাকন মাৰি দিলোঁ। এয়া ঢাকন মৰাৰ পাছত দেখিছেনে দাইলটো লাহে লাহে আধা সিজিছে আৰু, আকৌ ঢাকন মাৰি দিম। এতিয়া বতৰ সলনি হৈছে, মানে ঠাণ্ডাৰ পৰা গৰমলৈ আহিছে, সেইকাৰণে এই সময়ছোৱাত প্ৰেগনেণ্ট লেডিসকলে বিশেষকৈ যত্ন ল'বচোন, পানীৰ পৰিমাণটো বঢ়াই দিব, কুহুমীয়া পানী খাব আৰু সৰহকৈ খাব, আৰু গাত যে ঠাণ্ডা বতাহ এইবিলাক নলগাব, কাৰণ এইটো সময়ত জ্বৰ কাহে পালে সেয়াৰ কাৰণে কিন্তু টেবলেট খাব নোৱাৰিব। এইয়া এতিয়া দেখিলেনে দাইলটো আধা সিজা হৈছে, এই সময়ছোৱাতে আপোনালোকে ফ্ৰাই কৰি থোৱা মাছখিনি দি দিব। ধুনীয়াকৈ লৰাই মেলি এতিয়া আপোনালোকে ঢাকোনখন লগাই দিব। মই যে আপোনালোকক এই প্ৰেগনেঞ্চি সম্বন্ধীয় কথাবোৰ কৈ আছোঁ, এইবিলাক কিন্তু মই নিজৰ অভিজ্ঞতা, মোক ডক্টৰে দিয়া পৰামৰ্শ, শাহু মা, মোৰ নিজৰ মা, সকলোখিনিয়ে দিয়া পৰামৰ্শৰ পৰাহে কৈছোঁ, কিজানিবা আপোনালোকৰো সহায় হয়, নহয় জানো? হৈ গ'ল,
দেখিছেনে নিয়েকে দাইলখিনি হিজিলে মাছটো ফ্রাই কৰিয়ে থৈছিলু তাকে এতিয়া উলিয়াই লওঁ বনাই হোৱাৰ পিছতে এনেদৰে উলিয়াই ললো এই আপোনালোকৰ দেখি বাৰু খাও খাও লাগিছেনে জি হকলে এনেদৰে খোৱা নাই এবাৰ খাই চাবছেন আজিৰ ভিডিওটো তেতিয়া হলে ইয়াতে হেক কৈ দিও পুনৰ আকৌ লগ পাম নতুন এটা ভিডিওৰ হৈতে তেতিয়ালে ভালে থাকক